নমস্কাৰ ভিডিঅ'টিৰ দ্বিতীয় অংশলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ইতিমধ্যে আপোনালোকে গম পাইছিলেই যে ট্ৰেইনৰ কাৰণে ৰৈ থকা হৈছিল আৰু ট্ৰেইন আছিলে চাৰে তিনিটাত কিন্তু প্ৰায় দহ বিছ মিনিট লেটেই হ'ল আৰু এইফালে অলপ সময় ভাবিলোঁ শুই দিওঁ কিন্তু ক'তনো হ'ব পাৰিব যিহে হুলস্থুল হৈ আছিলে আৰু এইফালে ৰাতিপুৱাল ধুনীয়াকৈ ৰাতিপুৱাৰ এটি ঠাণ্ডা পৰিৱেশ প্ৰায় পোন্ধৰ বিছ মিনিট সময় জিৰণিলৈ ঘপককৈ যেতিয়া পোহৰ পোহৰ দেখিছোঁ চাৰিওফালে আৰু এয়া পাহাৰৰ ফালে আমি ক্ৰমান্বয়ে সোমাই আহিছোঁ আৰু ইয়াতে ট্ৰেইন এখন ৰখাই থোৱা আছিল কিবা কাৰণবশতঃ আৰু এইফালে চাওকচোন ধুনীয়াকৈ গাঁওবিলাক বা পাহাৰৰ যিটো পৰিৱেশ সেই পৰিৱেশটো দেখিছোঁ আৰু সু আপোনালোকে ভিডিঅ' ক্লিপত দেখিলেই যে জিঅ'ৰ নেটৱৰ্কৰ যি টাৱাৰ আছিলে তাতে কিন্তু আমাৰ যদিও বা পাহাৰীয়া ঠাই আছিল নেটৱৰ্কৰ বৰ বিশেষ অসুবিধাত ভুগিবলগীয়া নহ'ল আৰু এইফালে আহি আহি প্ৰায়খিনি পাইছোঁ আৰু এয়া মাইবং ষ্টেশ্যন আছিলে আৰু কিছু সময়ৰ পিছতে আমি মাহোৰ ষ্টেচন পাম আৰু আহি আছোঁ আৰু এনেধৰণে ট্ৰেইনখন এটি সুৰংগৰ মাজেৰে পাৰ হৈ যায় আচলতে এই ঠাইখিনি বা এনেধৰণৰ দৃশ্যসমূহ আগতে আমি ভিডিঅ'ৰ জৰিয়তেহে দেখিবলৈ পাইছিলোঁ কিন্তু আজিৰ যিহেতুকে চকুৰ সন্মুখত সেই পৰিৱেশটো আপোনালোকক একদম কথাৰে কয় হয়তো বুজাব পৰা নাই আৰু প্ৰায় তিনি চাৰি ঘণ্টা যোৰা যিহেতুকে বাট আছিল যথেষ্টখিনি সময় কিন্তু সেই যথেষ্টখিনি সময় খিৰিকীৰ কাষতে বহি এনেধৰণে পাহাৰীয়া সেই ঠাইখিনি উপভোগ কৰি গৈ থাকোঁতে কেতিয়ানো সেই সময়খিনি পাৰ হৈ গ'ল চকুৰ পলকতে মই ধৰিবই নোৱাৰিলোঁ আৰু এনেধৰণৰ কাৰণে এটি সুন্দৰ পৰিৱেশৰ মাজেৰে গৈ গৈ অৱশেষত উপস্থিত হ'লোঁগৈ মাহৰ ষ্টেচন আৰু ইয়াৰ পৰাই আমাৰ জাৰ্ণি হ'ব সেই ট্ৰেকিং পইণ্টলৈকে আৰু ইয়াৰ লগৰখিনিক বিচাৰি আছোঁ তাহাঁতি যিহেতু অলপ আগত উঠিছিল আৰু আমি অলপ পাছত আছিলোঁ সেয়েহে তাহাঁতৰ ওচৰলৈ গৈ আছোঁ আৰু ষ্টেচনৰ পৰাই আমি এখন অ'টো লৈ সেই ট্ৰেকিং পইণ্টলৈকে যাব লাগিব আৰু এইফালে অটোও লৈ ল'লোঁ আৰু এতিয়া আমি আহি আছোঁ আৰু বহু সময় ধৰি একো খোৱা নাইকিয়া বাটতে সেয়েহে যিহেতুকে ওপৰলৈ যথেষ্টখিনি কষ্ট কৰি যাব লাগিব সেয়েহে ভাটকে খাই ল'লোঁ আৰু খাই বৈ উঠি আমি পুনৰ অ' য'ত বহিলোঁ আৰু ইয়াৰ পৰাই আমি প্ৰায় পোন্ধৰৰ পৰা বিছ কিলোমিটাৰজোৰা বাট আমি এতিয়া অ'টোতে যাম আৰু ইয়াৰ আহি পালোহি আমাৰ সেই ডেষ্টিনেশ্যন প্লেচখিনি আৰু ইয়াৰ পৰাই আমি এতিয়া এণ্ট্ৰি কৰিব লাগিব আৰু ইয়াতে পাৰ গ্ৰুপ হিচাপত ৰেজিষ্ট্ৰেশ্যন হয় আৰু লাগিলে সেয়া আপুনি দুজনো আহক বা এজনো আহক বা পঞ্চাছজন আহিলেও ইয়াতে টু হাণ্ড্ৰেড ৰুপিজ পে' কৰি ইয়াতে এণ্ট্ৰি কৰিব লাগে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগে আৰু ৰেজিষ্ট্ৰেশ্যন কৰি মেলি আমি এতিয়া ট্ৰেকিং কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু এইফালে আমি ক্ৰমান্বয়ে পাহাৰৰ ওপৰলৈ উঠি যাবলৈ লৈছোঁ আৰু আৰু অলপ সময় উঠি আহিয়েই ওপৰত এখন সৰু দোকান আছে তাতে এনেধৰণৰ সৰু সৰু লাঠি পোৱা যায় যি নেকি ট্ৰেকিং কৰাত যথেষ্টখিনি সুবিধা হয় আৰু আমি তাৰ পৰাই এডাল এডাল লৈ ললোঁ আৰু এয়া আছিলে মোৰ জীৱনৰ প্ৰথম অভিজ্ঞতা এনেধৰণে তাতে গৈ থাকি ধুনীয়াকৈ এটা দিন কটাই খাই বৈ অহাটো আচলতে যথেষ্টখিনি ভাল লগা আৰু এনেদৰে আমি ক্ৰমান্বয়ে পাহাৰৰ ওপৰলৈ উঠি গৈ আছোঁ নাজানো আৰু কিমান সময় লাগে আৰু কিন্তু যথেষ্টখিনি বাৰু কষ্টও হৈছিল আৰু আহি আহি এনেধৰণেৰে এটা ইয়াতে জৰ্ণি ল'ব পৰা প্লেছ ভিউ পইণ্ট এটা পালোহি আৰু ইয়াতে অলপ সময় বহি লৈছোঁ ইয়াতে আমি আকৌ এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ইয়াতে পাৰ পাৰ্চন হাণ্ড্ৰেড ৰুপিচকৈ লয় আৰু আপোনালোকেও যদি এনেধৰণে ট্ৰেকিং কৰা প্লেছলৈ যাম বুলি ভাবে তেন্তে এনেধৰণে হাতত এটা লাঠি আৰু পানী বটল কিন্তু ওপৰলৈ লৈ আহিবলৈ একেবাৰে নাপাহৰিব আৰু ইয়াৰ পৰাই আমি এতিয়া ভিলেজলৈ প্ৰায় ডিচটেঞ্চ ওৱান পইণ্ট এইট কিলোমিটাৰ আছে ইয়াৰ পৰা আকৌ আমি ওপৰলৈ ক্ৰমান্বয়ে গৈ থাকিব লাগিব আৰু এইফালে আমাতকৈ আগে অহা কাব্যশ্ৰীহঁতে কিন্তু তাহাঁতি পিছ পৰিলে তাহাঁতি অলপ সময় তাতে জিৰণি লৈ ৰৈ দিলে আৰু ইয়াত তাহাঁতি আহি পাইছেহি আৰু আমি এতিয়া একেলগে ওপৰলৈ গৈ আছোঁ আৰু মাজতে এয়া ঝৰ্ণা এটা পালোঁ আৰু ইয়াতে মুখাত ধুই অকণমান ফ্ৰেছ হৈ লৈছোঁ কাৰণ যথেষ্টখিনি সময় আমি ওপৰলৈ আহি আছোঁ বহুত বেছি গৰমো উঠিছিল আৰু লগতে ইয়াতে বহি অলপ সময় পানী চানী খাই মেলি আকৌ আমি ওপৰলৈ উঠা আৰম্ভ কৰি দিলোঁ যদিও বা যথেষ্ট কষ্টও হৈছিল কিন্তু এনেধৰণৰ এটি ভিউ চাবলৈ পোৱাৰ পিছত কিন্তু সেই কষ্টখিনি কোনোবাখিনিত সাৰ্থক হোৱা যেন লাগিল আৰু যথেষ্টখিনি সময় প্ৰায় দুঘণ্টাৰ পৰা আঢ়ৈ ঘণ্টা যোৰা এটি বাট আমি ট্ৰেকিং কৰি অহাৰ পিছত আমি গাঁওখনত উপস্থিত হ'লোঁগৈ আৰু ইয়াতে আমি ৰাতিটো কটাম আৰু এফালে চাৰিওফালে টেণ্ট লাগি আছে আৰু ইয়াত যে দেখিছে তেওঁলোকৰ ঘৰ আৰু তেওঁলোকৰ ঘৰৰ কাষতেই এনেধৰণে তেওঁলোকে টেণ্টৰ ব্যৱস্থা কৰি দিছে আপোনালোকে তাতে থাকিব পাৰে ধুনীয়াকৈ তাত পাৰ পাৰ্চন টু ফিফটি ৰুপিচকৈ লয় তেওঁলোকে আৰু এটা টেণ্টত আপোনালোকে দুজনৰ পৰা তিনিজনলৈকে থাকিব পাৰে ডাঙৰ টেণ্টটোহেঁতত আৰু এয়া তাতে ধুনীয়াকৈ কম্বল বেডশ্বিটৰ পৰা আদি আটাইখিনি ধুনীয়াকৈ তেওঁলোকে প্ৰভাইড কৰে আৰু এতিয়া মই কাপোৰ চাপোৰ চেঞ্জ কৰি ধুনীয়াকৈ অলপ সময় জিৰণি লৈ লৈছোঁ প্ৰায় দুইৰ পৰা আঢ়ৈ ঘণ্টা যোৰা বাট যিহেতুকে খোজকাঢ়ি যাব লগা হৈছিল ওপৰলৈ আৰু তাতে ভাগৰো লাগিছিল ভোকো লাগি আহিছে ক্ৰমান্বয়ে আৰু এইফালে মেগী লৈ গৈছিলোঁ আৰু তাতে ভাবিলোঁ মেগীকে বনাই খাওঁ এতিয়া আৰু এইফালে তেওঁলোকে ধুনীয়াকৈ বাচন বৰ্তনবিলাক উলিয়াই মেলি দিলে আৰু তাতে আপুনি নিজেও বনাই খাব পাৰে আৰু চাওকচোন তেওঁলোকৰ পাকঘৰটো তেওঁলোকে খুব ধুনীয়াকৈ সজাই মেলি ৰাখিছে আৰু আপোনালোকে যদি ইয়াতে মেগী অৰ্ডাৰ কৰে তেন্তে তেওঁলোকে ধুনীয়াকৈ আপোনালোকক মেগী বনাই মেলি দিব কিন্তু মই যিহেতুকে মেগী লৈ গৈছিলোঁ সেয়েহে নিজে বনাই মেলি ল'লোঁ আৰু ইয়াতে ভাতৰ দাম নিৰামিষ টু ফিফটি আৰু মাছ মাংস কিবা খালে থ্ৰী ফিফটি লয় ভিডিঅ'টো যিহেতু যথেষ্ট দীঘলীয়া হৈছে পুনৰ অন্য এটি ভিডিঅ'ৰ যোগেদি লগ পাম